সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছোঁ মোৰ চেনেল ষ্টাডি আছামিছলৈ আৰু এই চেনেলটোত উপলব্ধ থাকিব ক্লাছ 6ৰ পৰা ক্লাছ 10লৈ সেবা আৰু CBSEৰ অসমীয়া বিষয়ৰ সকলো বিষয়বস্তুৰ লগতে প্ৰশ্নোত্তৰসমূহ আৰু তোমালোকে যদি মোৰ লগত অসমীয়া পঢ়িবলৈ বিচাৰিছা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা। এতিয়া বলা যাওঁ আমি অসমীয়া পঢ়িবলৈ। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ 10ম মানৰ অসমীয়া সাহিত্য চয়নিকাৰ পদ্যাংশৰ পাঠ 2 জিকিৰ আৰু ইয়াৰ কবি হৈছে আজান ফকীৰ। কবিৰ পৰিচয়খিনি চোৱা। প্ৰথমতে আজান ফকীৰ এজন আছিল ইছলাম সাধক। তেওঁ শ্বাহ মিলান বা মিৰাণ শ্বাহ বুলিও জনা যায়। কোনোৱে তেওঁ আজমিৰৰ পৰা অসমলৈ অহা বুলি আৰু কোনোৱে আৰৱ দেশৰ পৰা অহা বুলি মত প্ৰকাশ কৰে। সূৰ্যকুমাৰ ভূঞাৰ বুৰঞ্জীত উল্লেখ থকা মতে আহোম স্বৰ্গদেউ গদাধৰ সিংহৰ দিনত ৰূপাই দা ধৰা নামৰ লোক এজনে আজান ফকীৰৰ চকু কাঢ়িছিল। কিন্তু পিছত তেওঁ ধৰ্মৰ মাহাত্ম্য বুজিব পাৰি তেওঁক দিখৌমুখৰ সৰাগুৰি চাপৰিত স্থাপিত কৰা হৈছিল। তাতে এইজনা মহাপুৰুষৰ মৃত্যু হৈছিল। আজান ফকীৰৰ দ্বাৰা ৰচিত জিকিৰসমূহ অসমীয়া সাহিত্যৰ কালজয়ী সম্পদ। ছাত্ৰ ছাত্ৰীসকল, ইয়াত তোমালোকৰ পৰীক্ষাত কবিৰ পৰিচয়ৰ বিষয়ে লিখিবলৈ আহিব পাৰে। আজান ফকীৰৰ বিষয়ে যদি আহে, গতিকে তোমালোকে এইখিনি লিখিব পাৰিবা আৰু চমু টোকা বা কবিৰ পৰিচয় লিখিব আহিলেও এইখিনিয়ে লিখিবা। এতিয়া আহিছোঁ আমি মূল ভাৱ। সংসাৰ যেন এখন সাগৰ। প্ৰকৃত মুছলমানেহে কেৱল আল্লাৰ কৃপাত সংসাৰ সাগৰ পাৰ হ'ব পাৰে, অৰ্থাৎ মায়াবন্ধনৰ পৰা মুক্তি লাভ কৰিব পাৰে। এয়াই কবিতাটোৰ মূল ভাৱ। মানৱ জীৱন ক্ষণস্থায়ী। শৰীৰ বা দেহ অনিত্য, ক্ষণভংগুৰ, আত্মাহে অবিনশ্বৰ। দেহ আৰু আত্মাৰ সম্পৰ্ক যেন সজা আৰু মইনাৰ সম্পৰ্কৰ দৰে। দেহ আৰু আত্মাৰ সম্পৰ্কটো কিহৰ লগত তুলনা কৰিছে? সজা আৰু মইনাৰ সম্পৰ্ক, মানে চৰাই আৰু চৰাই সজাৰ লগত তুলনা কৰিছে। মইনা অবিহনে সজাটো যিদৰে মূল্যহীন, মানে চৰাইটোৰ অবিহনে সজাটো যিদৰে মূল্যহীন, তেনেদৰে আত্মা অবিহনে দেহৰো একেই অৱস্থা। আমাৰ যদি দেহৰ ভিতৰত আত্মা নাথাকে তেতিয়াহ'লে আমাৰ একো নাই, ভেলটোহে থাকিব। গতিকে সেয়ে আত্মা অবিহনে দেহৰো একেই অৱস্থা হ'ব। আকাশৰ শোভা তিৰবিৰ তৰালীয়ে বঢ়োৱাৰ দৰে সজা শুৱনি কৰে মইনাৰ মিঠা মাতে। আকাশৰ শোভা তিৰবিৰ তৰালীয়ে যিদৰে বঢ়ায়, সেইদৰে সজা শুৱনি কৰে কোনে? মইনাৰ মিঠা মাতে। মইনাৰ মিঠা মাতত ভুল যায় মানুহৰ মন। একেদৰে মানৱ শৰীৰৰ ভিতৰত থকা আত্মায়ো নানা সুখবিলাসী কৰ্মৰ বাবে যুক্তিৰে উচতাই জীৱক মায়াত বন্দী কৰে। এতিয়া চোৱা, মইনাৰ চৰাইটিৰ মিঠা মাতে যেনেদৰে মানুহৰ মন ভুলায়, একেদৰে আমাৰ মানুহৰ শৰীৰৰ ভিতৰত থকা আত্মায়ো কি কৰে? সুখবিলাসী, মানে যিবোৰ কাম কৰি আমি সুখ পাব পাৰোঁ আৰু যুক্তিৰে উচতাই জীৱক, আৰু সেই যুক্তিটোৰে উচতাই পেলাই মানুহৰ জীৱক মায়াত বন্দী কৰে। পাৰ্থিৱ সুখবিলাসত মগ্ন হৈ জীৱই জীৱনৰ প্ৰকৃত অৰ্থ পাহৰি যায়। পাৰ্থিৱ সুখবিলাসত মগ্ন হৈ, মানে যিবোৰ সুখ খন্তেকীয়া, সেই সুখবিলাকত মগ্ন হৈ মানুহে জীৱনটোৰ প্ৰকৃত অৰ্থ কি সেই কথা পাহৰি যায়। নানা দুখ দুৰ্দশাত ভগে। শেষত গৈ কি হয়? নানা দুখত পৰিব লগা হয়। দেহৰ সুখ বিচাৰি থাকোঁতে আত্মাই এদিন দেহটোক এৰে। দেহৰ যিমান সুখ বিচাৰি আমি যাওঁ, তেতিয়া আত্মাই কি কৰেগৈ? শেষত দেহটোক এৰি দিয়ে। দৰাচলতে আত্মা থকালৈকেহে দেহটোৰ মূল্য আছে। আত্মাহীন দেহ এদিন ছাই হৈ যায় বা মাটিত মিলি যায়। কেৱল এনে অনিত্য শৰীৰৰ বাবে সংসাৰৰ যন্ত্ৰণা ভুগি থকা জীৱৰ আত্মাই মুক্তি লাভ কৰিব পাৰে কেৱল আল্লাৰ দয়াত। এতিয়া চোৱা কি কৈছে? আত্মাহীন দেহ এদিন ছাই হৈ যায় বা মাটিত মিলি যায়। মানে যেতিয়া মানুহ এজনৰ মৃত্যু হয়, তেতিয়া তাত আত্মাটো নোহোৱা হৈ যায়, আৰু সেই যোনটো আমাৰ দেহটো থাকি যায়, সেই দেহটো এদিন পুৰি যায়, ছাই হৈ যায় আৰু মাটিত মিলি যায়। কেৱল এনে অনিত্য শৰীৰৰ বাবে সংসাৰৰ যন্ত্ৰণাত ভুগি থকা, সংসাৰৰ যিবিলাক যন্ত্ৰণা আছে, দুখ যাতনা,
এই ভুগি থকা জীৱৰ আত্মাই মুক্তি লাভ কৰিব পাৰে কেৱল আল্লাহৰ দয়াত বুলি কৈছে। মানে আল্লাহ ভগৱান সকলো এজনেই, তেওঁৰ দয়াতহে মুক্তি লাভ কৰে। আল্লাহক বিচাৰি পোৱাটো সাধাৰণ জীৱৰ বাবে অতি কঠিন কাম। আমিতো সাধাৰণতে ভগৱানক বিচাৰি নাপাওঁ, আল্লাহক বিচাৰি নাপাওঁ, গতিকে এইটো কঠিন কাম আমাৰ কাৰণে হ'বই। নিজৰ অন্তৰ্নিহিত শক্তিৰ কথা উপলব্ধি কৰিব নোৱাৰি পানীয়ে পিয়াহত আৰু অগ্নিয়ে যিদৰে জাৰত মৰে। নিজৰ অন্তৰ্নিহিত শক্তিৰ কথা মানে আমাৰ ভিতৰত নিহিত হৈ থকা শক্তিৰ কথা উপলব্ধি কৰিব নোৱাৰি কি কৰে, পানীয়ে পিয়াহত আৰু অগ্নিয়ে যিদৰে জাৰত মৰে, একেদৰে মোহাচ্ছন্ন জীৱই নিজ আত্মাত বসবাস কৰা আল্লাহক বিচাৰি হাবাথুৰি খায়। মানে মোহাচ্ছন্ন জীৱই কি কৰে, নিজৰ আত্মাত বসবাস কৰি থকা ভগৱানক বিচাৰি ফুৰি থাকে। ওৰে জীৱন বৈষয়িক সুখত নিমজ্জিত থকাজনেও অৱশেষত আল্লাহক বিচাৰি পবিত্ৰ তীৰ্থ মক্কালৈ যায়। কিন্তু মক্কালৈ গৈও তেওঁলোকে আল্লাহক বিচাৰি নাপায়। এইটোতো এটা কঠিন কাম হয় যে আল্লাহক বিচাৰি আমি পাব নোৱাৰোঁ, আমি উপলব্ধিহে কৰোঁ। কিয়নো জীৱনকালত তেওঁলোকে কোনোদিনে আল্লাহই নিৰ্দেশ কৰা বাটেৰে খোজ দিয়া নাই, কেৱল বিষয় বাসনাত নিমজ্জিত হৈ নিজ স্বাৰ্থহে পূৰণ কৰিছে। কি কৈছে? কোনোদিনে আল্লাহই নিৰ্দেশ কৰা বাটেৰে খোজ দিয়া নাই, মানে আল্লাহই যোনটো পথ তেওঁলোকক নিৰ্দেশ কৰিছে সেই বাটেৰে বা পথেৰে তেওঁলোকে যোৱা নাই, কেৱল বিষয় বাসনাত নিমজ্জিত হৈ কি কৰিছে, নিজৰ স্বাৰ্থহে পূৰণ কৰিছে। তেনে লোকে আল্লাহৰ সন্ধান নাপায়। দৰাচলতে আল্লাহ লুকাই থাকে প্ৰকৃত মুছলমানৰ অন্তৰত। প্ৰকৃত মুছলমান বুলি কাক কৈছে? যিয়ে সৎকৰ্ম আৰু সৎ জীৱন যাপনৰ মাজেৰে দিন অতিবাহিত কৰা মুছলমানৰ আত্মাত আল্লাহ সদায় বিৰাজমান। মানে আল্লাহ কাৰ দেহত থাকিব, কাৰ আত্মাত থাকিব বুলি কৈছে? যিসকল লোকে সৎকৰ্ম সৎ জীৱন যাপনৰ মাজেদি দিনবোৰ অতিবাহিত কৰে, তেনে লোকে আল্লাহক স্মৰণ কৰি তেওঁৰ কৃপা লাভ কৰে আৰু সংসাৰৰ সাগৰ পাৰ হয়। তেওঁলোকে কি কৰে? আল্লাহক স্মৰণ কৰি থাকে আৰু কি হয়? আল্লাহৰ পৰা তেওঁলোকে কৃপা লাভ কৰে আৰু সংসাৰ সাগৰ পাৰ হয়। সংসাৰৰ আমাৰ যিখন সাগৰ, আমাৰ যি মানুহৰ যি সংসাৰ আছে, সেই সংসাৰ সাগৰখন তেওঁলোকে পাৰ হ'ব পাৰে যদিহে তেওঁলোক সৎকৰ্ম আৰু সৎ জীৱন যাপনেৰে জীৱনটো অতিবাহিত কৰে। পাৰ্থিৱ সুখ ত্যাগী দয়াৰ গৰাকী আল্লাহৰ নাম স্মৰণ কৰি জীৱই সংসাৰ সাগৰ পাৰ কৰাৰ চেষ্টাত ব্ৰতী হ'ব লাগে। কবিতাটোৰ মাজেৰে এনে গভীৰ তত্ত্বই নিহিত হৈ আছে। ছাত্ৰ ছাত্ৰীসকল নিশ্চয় বুজি পালা। পৰীক্ষাত আহিব পাৰে তোমালোকৰ যে জিকিৰ কবিতাটিৰ মূল ভাৱ লিখা, গতিকে তোমালোকে মূল ভাৱ আহিলে এই কথাখিনিকে বহলাই লিখিবা। এতিয়া আহিছোঁ চোৱা শব্দাৰ্থ। মুমিন মানে বিশ্বাসী মুছলমান। বন্ধু স্মৰণ কৰা, আদম আদি মানৱ আল্লাহৰ সৃষ্ট প্ৰথম মানুহ। ভেল দেহ। শ্বাহ মিলান এগৰাকী ইছলাম ধৰ্মী সাধু পুৰুষ। আসমান আকাশ। ত্ৰিবেণী গংগা যমুনা আৰু সৰস্বতীৰ সংগমস্থল পবিত্ৰ ঠাই। দৰিয়া সাগৰ নদী। বেপাৰ কৰিব। ৰচুল দেৱদূত ঈশ্বৰ প্ৰেৰিত আল্লাহৰ দূত। ৰহম দয়া সঞ্চাৰ তলা সঁচাৰ। জিকিৰবোৰ অসমীয়া ভাষাৰে অমূল্য সম্পদ। এই শব্দটো আৰবী চিকৰ শব্দৰ পৰা ওলাইছে। ইয়াৰ অৰ্থ হ'ল ঘনে ঘনে উচ্চাৰণ কৰা। তপালি জিভাৰে কৰা টপ টপ শব্দ। প্ৰীতি প্ৰেম। যুক্তি কুতুব ধ্ৰুৱ নক্ষত্ৰ। শ'ল মাছৰ নিচিনা কিন্তু তাতকৈ ডাঙৰ এবিধ মাছ। শ'ল এবিধ বাকলি থকা গোটা সজীয়া ডাঙৰ মাছ। ভেটে বাধা দিয়া। ছাত্ৰ ছাত্ৰীসকল, এই ৱৰ্ড মিনিংখিনি খুবেই ইম্পৰ্টেণ্ট, তোমালোকে জনাটো খুব দৰকাৰ। গতিকে ভালদৰে ঘৰত পঢ়ি অনুশীলন কৰিবা। এতিয়া আহিছোঁ আমি ভাৱ বিষয়ক পাঠভিত্তিক প্ৰশ্নোত্তৰ, ভাৱ বিষয়ক প্ৰশ্নোত্তৰসমূহ। 1 নম্বৰ কটো কি দিছে চোৱা, জিকিৰৰ ৰচক কোন?
জিকিৰৰ ৰচক হ'ল শ্বাহ মিলান নামৰ এগৰাকী ইছলামী সাধক। তেওঁক আজান ফকীৰ বুলিও জনা যায়। খ. জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি? জিকিৰবোৰক হিন্দুসকলৰ ভক্তিমূলক প্ৰাৰ্থনা স্তুতিগীতৰ লগত তুলনা কৰিব পাৰি। গ. জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে? জিকিৰ শব্দটো আৰবী চিকৰ শব্দৰ পৰা ওলাইছে। এই শব্দৰ মূল অৰ্থ ঘনে ঘনে উচ্চাৰণ কৰা। 2 নম্বৰ চোৱা শব্দবোৰৰ অৰ্থ আমি ইতিমধ্যে পঢ়ি আহিছোঁ। শব্দৰ অৰ্থসমূহ আকৌ এবাৰ কৈ দিছোঁ মই। ৰচুল, দেৱদূত, ঈশ্বৰ প্ৰেৰিত আল্লাহৰ দূত। মুমিন, বিশ্বাসী মুছলমান। ৰহম, দয়া। কুতুব, ধ্ৰুৱ নক্ষত্ৰ। বান্দা, ভৃত্য। বুজি পাইছা নিশ্চয়। এতিয়া আহিছোঁ 3 নম্বৰ। মক্কাৰ দুৱাৰত চাহাবজীবই মাৰে তালি, যেনে খালে শলৰ লগত দৰিকাৰ টপালি। উল্লিখিত কবিতাফাঁকিৰ অন্তৰ্নিহিত ভাৱটি বিশ্লেষণ কৰিব দিছে। উত্তৰ চোৱা। আজান ফকীৰৰ দ্বাৰা ৰচিত উক্ত কবিতাফাঁকিৰ মাজেৰে মানৱ জীৱনৰ কথা ক'বলৈ বিচৰা হৈছে। মক্কা হ'ল এক পবিত্ৰ তীৰ্থস্থান। আল্লাহ অৰ্থাৎ ভগৱানৰ দৰ্শন লাভৰ বাবে বহুতেই মক্কালৈ গৈ জিকিৰ গায় বা আল্লাহৰ নাম সোঁৱৰে। কিন্তু তাৰ মাজেৰে জীৱই আল্লাহৰ কোনো সন্ধান নাপায়। কিয়নো জীৱনকালত যি এবাৰো আল্লাহই নিৰ্দেশ কৰা পথত খোজ দিয়া নাই, তেওঁক আল্লাহই কাহানিবাই পৰিত্যাগ কৰিছে। মানুহে ভুল ধাৰণাৰ বশৱৰ্তী হৈ জীৱনত এটাৰ পাছত এটা পাপ কৰি শেষত মক্কালৈ যায় পৰম মুক্তি লাভৰ বাবে। কিন্তু অসৎ কৰ্মত লিপ্ত হোৱাজনে মুখেৰে আল্লাহৰ নাম ল'লেই মুক্তি নাপায়। শাল আৰু শ'ল মাছৰ লগত দৰিকা মাছৰ টপালিয়ে যিদৰে প্ৰভাৱ পেলাব নোৱাৰে, তেনেদৰে আল্লাহক যি চিনি নাপায়, তেওঁ মক্কালৈ গৈও আল্লাহক বিচাৰি নাপাই হাবাথুৰি খায়। দৰাচলতে বিশ্বাসী মুছলমানজনৰ অন্তৰতে আল্লাহ লুকাই থাকে, কেৱল মাত্ৰ তাক স্মৰণ কৰিলেই হ'ল। 4 নম্বৰটো চোৱা। পানী মৰে পিয়াহ ব্যাখ্যা কৰা। পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, খোদা ৰচুল লুকাই আছে মুমিনৰ আঁৰত। উত্তৰ সংগতি। উক্ত কবিতাফাঁকি আজান ফকীৰ ৰচিত জিকিৰৰ পৰা তুলি দিয়া হৈছে। প্ৰসংগ। আল্লাহ অৰ্থাৎ ভগৱান সান্নিধ্যৰ পথ কিদৰে লাভ কৰিব পাৰি তাকেই ক'বলৈ গৈ ব্যাখ্যায় কবিতাফাঁকিৰ অৱতাৰণা কৰা হৈছে। ব্যাখ্যা। পানী পিয়াহত মৰা আৰু অগ্নিজাৰত মৰা দুয়োটা কথাই অসম্ভৱ। অৰ্থাৎ পানীৰ ভিতৰতে নিজৰ পিয়াহ গুচোৱা শক্তি লুকাই থাকে। তেনেদৰে জুইৰ উত্তাপ শক্তিও নিজৰ ভিতৰতে লুকাই থাকে। কিন্তু পানী আৰু জুয়ে নিজৰ সেই শক্তিৰ কথা নাজানে। একেদৰে পানীৰ পিয়াহত আতুৰজনে পানীক পানী বুলি চিনি নাপালে বা জাৰত কঁপি থকাজনে জুইৰ অস্তিত্বৰ কথা নাজানিলে তাক বিচাৰি চলাথ কৰিলেও বিচাৰি নাপায়। আল্লাহ বা ভগৱান আমাৰ হৃদয়ত আছে, কিন্তু আমি তেওঁক চিনি নাপালে, তেওঁৰ অপাৰ মহিমাৰ কথা নাজানিলে এই বিশ্ব ব্ৰহ্মাণ্ড চলাথ কৰিলেও আল্লাহ বা ভগৱানক বিচাৰি নাপাওঁ। সংসাৰ ধৰ্ম পালন কৰিবলৈ গৈ যি প্ৰকৃতিক অনাদৰ কৰে, জীৱজগতৰ ক্ষতি কৰে, নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে আনৰ অপকাৰ কৰে, তেওঁ নিজ হৃদয়ত থকা আল্লাহক দূৰলৈ যাবলৈ বাধ্য কৰায়। কিন্তু যি সৎ কৰ্মত বিশ্বাসী, প্ৰকৃত মুছলমানৰ কৰ্তব্য পালনত ব্ৰতী, তেওঁৰ অন্তৰতেই আত্মাৰ নিবাস, তেওঁ আল্লাহক বিচাৰি হাবাথুৰি খাব নালাগে। আল্লাহ স্বয়ং আহি তেওঁৰ উপলব্ধিত ধৰা দিয়েহি। প্ৰকৃত মুছলমানৰ অন্তৰতে আল্লাহ বিৰাজমান। ই পৰম সত্য। বুজি পাইছা নিশ্চয় ছাত্ৰ-ছাত্ৰীসকল। ব্যাখ্যা কৰা ইয়াক খুব ইম্পৰ্টেণ্ট হয়। পৰীক্ষাত নিশ্চয় আহিব। ভালদৰে তোমালোকে ঘৰত অনুশীলন কৰিবা। এতিয়া আহিছোঁ আমি তাৰপিছৰটো। মক্কাৰ দুৱাৰত চাহাব ত্ৰিবেণীৰ ঘাট, বেহাব নোৱাৰে তাত মায়াই ভেটে বাট। উত্তৰ সংগতি। উক্ত কবিতাফাঁকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ আজান ফকীৰ ৰচিত জিকিৰৰ পৰা তুলি দিয়া হৈছে। প্ৰসংগ। ব্যাখ্যা। কবিতাফাঁকিত মায়াত আবদ্ধ হৈ জীৱন পাৰ কৰা মানুহে জীৱনৰ অন্তিম দিনত ভগৱানক বিচাৰি গৈ হাবাথুৰি খোৱাৰ কথা কোৱা হৈছে। ব্যাখ্যা। মক্কাক পবিত্ৰ অৰ্থত ত্ৰিবেণীৰ ঘাট বুলি কোৱা হৈছে। ত্ৰিবেণী অৰ্থাৎ ত্ৰিবেণী হৈছে হিন্দুসকলৰ
পবিত্ৰ তীৰ্থ হিন্দুসকল পবিত্ৰ বুলি মানি অহা গংগা যমুনা আৰু সৰস্বতী নদীয়ে বাৰাণসীৰ যি ঠাইত মিলিত হৈছে সেই ঠাইয়ে হৈছে ত্ৰিবেণী ঘাট। প্ৰতিগৰাকী হিন্দুৱেই ত্ৰিবেণীলৈ গৈ তিনিও নদীৰ সংগম স্থলত স্নান কৰিব পাৰিলে সকলো পাপ খণ্ডন হোৱাৰ লগতে মুক্তি পায় বুলি বিশ্বাস কৰে। সেই পবিত্ৰ মক্কাক ত্ৰিবেণীৰ লগত তুলনা কৰা হয়, কিয়নো প্ৰতিগৰাকী মুছলমানে এবাৰ মক্কালৈ যাব পাৰিলে মুক্তি প্ৰাপ্তি তথা আল্লাহৰ সৈতে মিলন সম্ভৱ হয় বুলি বিশ্বাস কৰে। অৰ্থাৎ হিন্দুৰ বাবে ত্ৰিবেণীৰ যি আদৰ মুছলমানৰ বাবে মক্কাৰ সেই একেই আদৰ। মক্কা হ'ল মুছলমানৰ বাবে এখন পবিত্ৰ তীৰ্থস্থান। মক্কালৈ গ'লে হেনো পাপ মুক্ত হয় বা জীৱই মুক্তি লাভ কৰে। কিন্তু সংসাৰৰ মায়া মোহত বন্দী মানৱে মক্কালৈ গ'লে মনত সুখ শান্তি পায়, কিয়নো তেওঁলোক সকলোৱে যোৱা দেখি মক্কালৈ গৈছে হয়, কিন্তু প্ৰকৃত অন্তৰেৰে মুক্তি বা আল্লাহক বিচাৰিব পৰা নাই। পাৰ্থিৱ মায়ামোহৰ পৰা তেওঁলোক মুক্ত হ'ব পৰা নাই। সংসাৰৰ মায়াই তেওঁলোকক মুক্তিৰ পথত বাধাহে দিছে। ফলত জীৱই সুখৰ উপৰি দুখহে পাব লগা হয়। এতিয়া চোৱা গ নম্বৰ, সজাৰ মইনাটিৰ অনেক যুগুতি দেওমাৰি পাৰ হ'লে এৰিলে প্ৰীতি। উত্তৰ সংগতি। উক্ত কবিতাফাঁকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ আজান ফকীৰ ৰচিত জিকিৰৰ পৰা তুলি দিয়া হৈছে। প্ৰসংগ কবিতাফাঁকিৰ জৰিয়তে মানৱ দেহত আবদ্ধ হৈ থকা অবিনাশী আত্মাৰ মুক্তিৰ কথা কোৱা হৈছে। ব্যাখ্যা: মইনা চৰাইক সজাত বন্দী কৰি পুহি ৰখাৰ দৰেই আত্মাকো মানৱ দেহৰূপী সজাত বন্দী কৰি ৰখা হয়। সজাত বন্দী মইনাই যিদৰে মিঠা মাত মাতি গৃহস্থৰ মন ভুলায়, তেনেদৰে মানৱ দেহৰূপী সজাত বন্দী আত্মাইও নানা ধৰণৰ আচৰণেৰে মানুহক সুখী কৰিবলৈ যুক্তি দি কাম কৰিবলৈ বাধ্য কৰায়। ওৰেতো জীৱন দেহাটোৰ সুখ দুখৰ চিন্তা কৰি দেহাটোৰ প্ৰেমত আচ্ছন্ন হৈ থাকে, কিন্তু দেহৰ সৈতে আত্মাৰ এই সম্পৰ্ক খন্তেকীয়াহে। এই সম্পৰ্ক ছেদ হ'লেই আত্মাই ত্যাগ কৰে। আত্মা বা জীৱহীন দেহৰ কোনো মূল্য নাই। গতিকে আত্মা বা জীৱহীন দেহক মৃতদেহ হিচাপে পুতি বা পুৰি পেলোৱা হয়। ইয়াক লৈ আত্মাৰ কোনো দুখ নাথাকে। মৃত্যুৰ পাছত সজাত্যাগী মইনাই যিদৰে সজা আৰু গৃহস্থৰ প্ৰেম প্ৰীতিৰ পৰা মুক্ত, তেনেদৰে আত্মাইও নিজৰ মৃতদেহ আৰু সংসাৰৰ মায়ামোহ প্ৰেম প্ৰীতিৰ পৰা মুক্ত হৈ পৰে। ভাষা বিষয়ক ১ নম্বৰ, সমাৰ্থক শব্দ লিখা। প্ৰথমটো হৈছে চিন্তু, ভাবো বা স্মৰণ কৰোঁ। ঘাট, বন্দৰ। প্ৰীতি, প্ৰীতি প্ৰেম। আসমান, আকাশ। দৰিয়া মানে হৈছে সাগৰ, নদী। পিয়াহ, তৃষ্ণা। বাট, পথ, ৰাস্তা, আলি। ভেল, শৰীৰ, দেহ। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে জিকিৰ পাঠটি নিশ্চয় বুজি পাইছা। ইয়াৰ ভিতৰত যদি কিবা নজনা আছে তেতিয়াহ'লে তোমালোকে নিশ্চয় মোক কমেণ্ট কৰি সুধিব পাৰা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু তোমালোকে প্ৰতিটো চেপ্টাৰৰ নোটছৰ লিংক ডেছক্ৰিপশ্যনত পাই যাবা, আৰু তোমালোকক যদি দৰকাৰ হয় তেতিয়াহ'লে সেই ডেছক্ৰিপশ্যনৰ পৰা লিংকটো ডাউনলোড কৰি ল'ব পাৰিবা। তাৰ ভিতৰতো যদি কিবা অসুবিধা থাকে তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিবা, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।